আপোনাক বহুত ধন্যবাদ জনাইছো। প্ৰথম কথা আপোনালোকে জানিবলৈ দিলে যে এই গছজোপা খুব দামী গছ। নামটো শুনোচোন আপোনালোকৰ মুখৰে, কি নাম? বুলা গছ বুলি কয়। বুলা নহয়, হয় খুব দামী গছ নেকি? দামী গছ মানে কি, আমাৰ ইয়াত অসমত হয় দামী গছ বুলি জানো। হয় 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 হয়। এতিয়া এইজোপা গছত কিমান টকা দিব তেওঁলোকে? গছতে দিব নাই, বৰ ধুনীয়া, একেবাৰে ওপৰলে লৈ লৈছো ৰ'ব ফটো। ইমান ধুনীয়া গছ। হয় হয় হয়, ধন্যবাদ বহুত। এইফালে চাওক এবাৰ।